বন্ধুসকল কি খবর এতিয়া ৰাতিপুৱা কেইটা বাজিছে 10টা বাজিছে আৰু আমি এতিয়া অলপ উলাই গৈছো আৰু লগত আছে মোৰ হাজবেণ্ডৰ বা হেমা বা আৰু এপনে হাহুমা বহি আছে আৰু লগত হাজবেণ্ড আছে আৰু আমি এতিয়া কোত গৈ আছো আপোনালোকক দেখাই থাকিম আৰু ৰাতিপুৱা হৈ উঠিলো চাদা খালো গা ধুই আর সিধা উলাই গলো ব্রেকফাস্ট করা নাই আর যলে গৈ আছো দেখাই থাকিম চাই থাকক আপনাদের সকলে আপনাদের তাত বতর কেনেকা গৈছে মোর ভিডিও জনে জনে চাইছে আপনাদের তাত ওয়েদার তো বতর কেনেকা জানাব আমার ইয়াত তো বরখুন দি আছে অলপ রখিছে বারো মিহি মিহিকে বরখুন দি আছে বহুত ধুনিয়া ওয়েদার করেছে রোদও দিয়া নাই বেশি বরখুনও দিয়া নাই আর মোর ভিডিও আপনাদের চাই থাকিব মই দেখাই আছো আৰু আমি আহি পালোঁ সাই বাবা মন্দিৰ আৰু এইটো সন্মুখৰ গেটটো হয় সোমোৱা আৰু আমি সকলোৱে এয়া পূজা কৰি আছোঁ প্ৰথমবাৰ মানে সাই বাবা মন্দিৰ আহিছোঁ বহুত ভাল লাগিছে এনেধৰণে পূজা কৰিলোঁ অলপ সময় থাকিলোঁ আৰু এনেকৈ আৰু শাশুমাও পূজা কৰি ল'লে শাশুমাও হেপ্পী আজি বহুত দিনৰ মূৰত মন্দিৰ আহিছে আৰু মন্দিৰৰ পৰা আহি আমি হোটেলত খাব সোমালোঁ এয়া হ'ল ইডলি আৰু আমি লৈছোঁ ধোচা আৰু খাই লওঁ ধামাটোম ভোক লাগি গৈছে আৰু মন্দিৰৰ পৰা আহি গ'লোঁ কাপোৰ চাপোৰ সলনি কৰিলোঁ কাপোৰ সলনি কৰি এতিয়া মুখ হাত ধুম এতিয়া আৰু প্ৰথমে আহিয়েই মই কি কৰিলোঁ চাব আপোনালোকে আহিলোঁ আহিয়ে চিধা মই আহি চিধা মই এই গাখীৰ চাহ বনাবলৈ ল'লোঁ গাখীৰ চাহ গোটেই অলপ দেৰি এপিনে গ'লোঁ উতলি পৰি গ'ল আমাৰ ইয়াত গাখীৰ চাহ কোনেও নাখায় সেইকাৰণে এটা সৰু এটা চিলভাৰৰ এই আছে টিফিন মই ইয়াতে বনাই দিওঁ কেলেগে কোনেও নাখায় ৰঙা চাহ বনাইছোঁ আৰু চাহ লগত এইয়া বুনিয়া ভুজিয়া অলপ হোটেলৰ পৰা আনিছিলোঁ হেল্ল' বন্ধুসকল মই পূজা কৰি আহিলোঁ বুলি কৈছিলোঁ ন চাহ তাহ খালোঁ চাহ 12টাত পূজা কৰি আহিলোঁ আৰু 12টাত আহি কিনে চাহ পানী খাই 12:30 হ'ল তাৰপিছত মই অলপ দেৰি শুই গ'লোঁ কিয়নো ইমান মাথা বিষাইছিলে আৰু এইডোখৰ গোটেই টানি টানি ধৰিছিলে নাজানো প্ৰেচাৰটো বিপি চেক কৰিব লাগিব হাই হৈছে নে ল' হৈছে কিজানি আৰু ইমানে মাথা বিষালে কাৰণে আধা ঘণ্টা অলপ মানে 12:30 শুলোঁ মানে 1:30 উঠি গ'লোঁ 1 ঘণ্টা অলপ জিৰালোঁ উঠিয়ে চিধা একদম কামত লাগি গ'লোঁ লাঞ্চ বনাব লাগে এনেও মই পূজা কৰিবলৈ যোৱাৰ আগতে দাইল পাতি গৈছিলোঁ চব্জি তব্জি কাটিয়ে গৈছিলোঁ খালি ভাত বনাবলৈ আছিলে আৰু চব্জি অলপ বনাবলৈ আছিলে আৰু কাৰো মা বাহঁতৰ কাৰো হাজবেণ্ডৰ কাৰো ভোক লগা নাই সেইকাৰণে আৰামত বহি আছোঁ আৰু এতিয়া বনাই হৈ গ'ল 1:30 উঠি একদম 2টা বজাৰ আগে আগে বনাই দিলোঁ আৰু খাব নেকি সুধিছোঁ কাৰোৰে ভোক লগা নাই চব আৰামত বহি আছে কাৰো ভোক লগা নাই কেলে হোটেলত খাই আহিছিলোঁ আৰু সেইকাৰণে মই ভাবিলোঁ অলপ ফল আছে মানে এই তৰমুজ আম এডোখৰ লৈ লৈছোঁ সেইখিনিয়ে খাই লওঁ আৰু ভাত খাম আৰু অলপ খাম এইখিনি খাই লওঁ কিয়নো এইটো মই সেইদিনাখন সোমবাৰে যে ব্ৰত ৰাখিছিলোঁ মানে শাওন মাহৰ প্ৰথম সোমবাৰ ব্ৰত ভিডিঅ'ত দিছিলোঁ চাব আপোনালোকে ব্ৰত ৰাখিছিলোঁ বুলি কৈছিলোঁ আৰু সেইটোৱে মানে তৰমুজ ইমানে ডাঙৰ 4.5 কেজিৰ তৰমুজ অলপ অলপকৈ খাই আছোঁ আজি মুঠতে শেষ কৰিব লাগিব তৰমুজটো মানে ফ্ৰিজত থৈ থৈ অলপ মানে ইয়াৰ টেষ্ট নোহোৱা হৈ গৈছে আৰু এয়া আম লৈ লৈছোঁ আৰু এতিয়া অলপ এইখিনি খাই লওঁ আৰু ফ্ৰুটছ মানে খাই মই বহুত ভাল পাওঁ আৰু সদায় ৰেগুলাৰ খানাত মানে দিনত ফ্ৰুটছ অলপ হ'লেও ল'ব লাগে ভাল আৰু লোৱা আৰু আপোনালোকে ফ্ৰুটছ খাই নাই ক'ব এনেকৈ ফ্ৰুটছ খাই থাকোঁতে সেইদিনাখন মাক মানে আমটো আম খাম ক'লে আম দিলোঁ বাৰু এডোখৰ আৰু বহুতৰে কনফিউজন হয় যে আম মানে হাজবেণ্ডেও কয় মাক আম নিদিবা ডায়েবেটিছ আছে কিন্তু মই জনামতে মানে আমাৰ ঘৰততো মই বিয়া হোৱাৰ আগততো মা ঘৰততো কাৰো আমাৰ মা দেউতা ভগৱানৰ কৃপাত কাৰো ডায়েবেটিছ নাই এনেই আমাৰ মাহঁতৰ সেইপিনে ঘৰ ক'লে মোৰ মামীহঁতৰ মানে ডায়েবেটিছ আছে আৰু সেইটো সময়তে মানে খুব মানে মামীয়ে এইটো খাবলৈ পাৰে নোৱাৰে এনেকৈ চাই থাকিব দিয়ে নহয় তেতিয়াই চাওঁতে যে মোৰ মনত আছে যে আম খালে মানে বহুতো এটা কনফিউজন আছে আম খাব পাৰি নে ইমান মিঠা চুগাৰত কিবা প্ৰব্লেম দিব নেকি কিন্তু মই জনামতে তেনেকুৱাতো একো নাই আমত কিয়নো ফ্ৰুটছবোৰ যিবোৰত নেচুৰেল চুগাৰ থাকে নেচুৰেল মানে প্ৰাকৃতিক মিঠা হয় ন এইবোৰ ফলবোৰ ইয়াত কোনো ধৰণৰ চুগাৰ এড কৰা নাই কোনো ইয়াক মানে কৃত্ৰিমভাৱে বনোৱা নাই এইটো প্ৰাকৃতিক মিঠা হয় আৰু প্ৰাকৃতিক ফলৰ যিটো মিঠা তাৰ দ্বাৰা মানে ডায়েবেটিছত ইমান এফেক্ট পৰে বুলি মানে
নপৰে বুলিয়ে জানো, পৰে বুলি মই গম পোৱা নাই। কিছুমানে নাখায় চাগে, চাবচোন অলপ অলপ মানে জানি ল'ব বস্তুটো খাব পাৰিনে নোৱাৰি। আৰু বতৰৰ ফলটো খাব, আপোনালোকে কিয় এৰিব, আপোনালোকে ডায়েবেটিছ আছে বা কিবা প্ৰব্লেম আছে চাই ল'ব বস্তুটো, কিন্তু মানে নোৱাৰি বুলি নাখাকে নুখোৱাকে নাথাকিব মানে, কিয় কি ইমান ধুনীয়া বতৰৰ ফল এটা মিছ কৰিব নালাগে, বহুত ধুনীয়া সোৱাদ। আৰু আম আমটো প্ৰাকৃতিক মিঠা হয় ন, ইয়াত মানে বহু পৰিমাণে আপোনাৰ ইয়াত ফাইবাৰ থাকে, ভিটামিনছ মিনাৰেলছ এইবোৰ চব এইবোৰ ইয়াত আছে, আৰু বহুত ধৰণৰ কিবা কিবি আৰু যিটো মই নাজানো, মিনাৰেল ফাইবাৰ এইবোৰ ভিটামিনছবোৰ আছে। আৰু এইটো কিন্তু ইয়াত কেলৰি বহুত বেছি, আৰু ডায়েবেটিছত মানে কেলৰিটো ভাল নহয়, সেইকাৰণে মানুহে ডায়েবেটিছত খাব লাগে, কিন্তু মানে খানাত মানে মানে আপোনাৰ এডোখৰ দুডোখৰ আমটো আধা মানে খাব, আৰু যদি আমটো অলপ খায় তেন্তে ৰুটিৰ পৰিমাণটো ব্ৰেকফাষ্টত কমাই দিয়ে, দুখন ৰুটি খাই যদি এখন খাওঁ আৰু আম আধা খাওঁ, সেনেকুৱা ধৰণৰ চাই ল'ব ভালকৈ খাব পাৰিনে নোৱাৰি। মই জনামতে পাৰি খাব, বতৰৰ ফল নেৰিব, খাব লাগে। আৰু তৰমুজ তৰমুজো জনামতে এইটো ডায়েবেটিছৰ কাৰণে বহুত ভাল, ডায়েবেটিছৰ কাৰণে ভাল তৰমুজ, হাৰ্টৰ কাৰণে ভাল, ডায়েবেটিছ কণ্ট্ৰল ৰাখে এই তৰমুজে, তৰমুজ বহুত ভাল হয়। আৰু দাঁতৰ ৰিলেটেড কিবা প্ৰব্লেম থাকিলেও মানে এই তৰমুজ বহুত ভাল, মুঠতে যিটো ফল ভাল আমাৰ কাৰণে মুঠতে ফল খাব লাগে। আৰু খাই লৈছোঁ, চাওঁ ভাত খাব পাৰোঁনে নোৱাৰোঁ, ফলটো খাই লওঁ, ঠিক আছে খাই আছোঁ। আৰু আপোনালোকে কমেণ্টত জনাব কাৰ কি ফল প্ৰিয় জনাব, মই চব খাওঁ মুঠতে, চব ভাল লাগে, অলপ অলপ খাওঁ, আৰু কোনো বেয়া লগা তেনেকুৱা ফ্ৰুটছ নাই, মুঠতে চব খাওঁ, আৰু কল চল চব খাওঁ, আপেল আঙুৰ চব খাওঁ, যি পাওঁ খাই দিওঁ আৰু। ঠিক আছে, মই খাই লওঁ, বহি আছোঁ এনে, আৰু চাই থাকিব মোৰ ভিডিঅ'। হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং, এতিয়া গধূলি 5:30 বাজিছে, চাওঁ ৱেডাৰটো ইমান ধুনীয়া কৰিছে, বতাহ মাৰি আছে, এয়া মই পিছপিনে দেখিছে, হাতত পানী লৈ আছোঁ আৰু ফুলখিনিত পানী দি আছোঁ, ফুলখিনি ইমান শুকাই গৈছে, মানে আজি দিনটো ৰ'দ নাই যদিও মানে ইমানে গৰম হৈছে, ফুলখিনি শুকাই গৈছে, চাই থাকক, মই পানী দি আছোঁ। আৰু ইয়াত গছ কি কি আছে দেখুৱাই আছোঁ, ইয়াত এল'ভেৰা গছ আছে, আৰু কিছুমান চব পাত গছ হয়, পাত ফুল হয়, ইমান ফুল গছ নহয়, চব পাত আছে মানে। আৰু ইয়াত মই পানী দি লওঁ, চাই থাকিব, চব বতাহে বহুত ধুনীয়া, একদম নেচাৰেল বতাহ। আৰু যদি এইটো বতাহ ল'ব মন গৈছে ঘৰৰ পৰা ওলাই মানে ৰুমৰ পৰাই ওপৰত আহিলে নেচাৰেল বতাহ পাব যিটো, আৰু এচি আৰু ফেনৰ বতাহতকৈ বহুত ভাল মানে। আৰু এই গ্ৰীণী গ্ৰীণী সবফালে গ্ৰীণ, চ' বতাহ লৈ থাকোঁ, এনজয় কৰোঁ, লগতে ফুলকো পানী দি থাকোঁ, চাই থাকিব মোৰ ভিডিঅ'। হেল্ল' বন্ধুসকল, আৰু এতিয়া বাজিছে ৰাতি 9:00, আৰু মোৰ ডিনাৰ বনোৱা হৈ গ'ল, বেছি একো নবনালোঁ, ৰুটি আৰু চব্জি বনালোঁ আৰু চাটনি, চাটনিটো থাকিবই আৰু, চাটনি নহ'লে মোৰ খানা মুখৰ ভিতৰত নাযায়। আৰু মাক দি দিলোঁ, কিন্তু আমি খোৱা নাই, আমি খাম আৰু, 9:00 বাজিছে, অলপ দেৰি ৰৈ দিছোঁ মানে, বনাই উঠিছোঁ, গৰম লাগিছে, সেইকাৰণে ফেনৰ তলত বহিছোঁ। আৰু অথনি দেখিছিলে ন, মই ফুলত পানী দি আছিলোঁ, তাৰপিছত ফুলত পানী দি আহি গা পা ধুই পূজা পাঠ কৰি চাহ তাহ খাই আৰু অলপ দেৰি জিৰণি ল'লোঁ, তাৰপিছত মানে কিচেনত সোমাই গ'লোঁ, খানা চানা বনাই এই বহিছোঁ আপোনালোকৰ ওচৰত। আৰু এনেকৈয়ে মানে দিনটো আজি মই কেনেকৈ পাৰ কৰিলোঁ, সৰু সৰু মুহূৰ্তবোৰ যিবোৰ দেখুৱাব পাৰোঁ আপোনালোকক দেখুৱাইছোঁ, আৰু এনেকৈয়ে দিনবোৰ পাৰ হৈছে। আৰু আশীৰ্বাদত, আৰু ভগৱানৰ আশীৰ্বাদত এনেকৈয়ে দিনবোৰ ধুনীয়াকৈ পাৰ হৈ গৈছে। আৰু মোৰ কাৰণে দিনবোৰ ভাল মই কেতিয়া কওঁ জানেনে, যেতিয়া মোৰ পৰিয়াল, মোৰ মা দেউতা, মোৰ সপৰিয়াল মানে মোৰ যিটো আত্মস্বজন মানে যিমান আছে আৰু সকলো যেতিয়া ভালে থাকে আৰু সকলোৰে ভাল শুনি থাকোঁ, একো মানে দিনটোত বেয়া কাৰো শুনিবলগীয়া নহয়, আৰু সেইটোৱে প্ৰে কৰোঁ যে একো শুনিবলগীয়া নহয় আৰু। আৰু এনেকৈ দিনবোৰ পাৰ হৈ গ'লে, পৰিয়ালৰ চবৰে ভাল হ'লে, অট'মেটিক মোৰ কাৰণে সেই দিনটোৱে মোৰ কাৰণে মানে ভাল গ'ল বুলি ভাবোঁ। আৰু যদি কিবা এটা কাৰোবাৰ বেমাৰ আজাৰ হৈছে পৰিয়ালৰ বা কিবা, মনটো ভাল লাগি নাথাকে আৰু মোৰ দিনটো ভাল মানে যোৱা বুলি মই নাভাবোঁ আৰু, মানে বেয়া লাগি থাকে আৰু। আৰু মানে আৰু কাৰোবাৰ দিনটো ভাল যাবলৈ মানে আমাৰ দিনটো ভাল যাবলৈ কিবা বেছি আমি এচিভ কৰিব দৰকাৰ নাই মোৰ মতে, মানে মোৰ ক্ষেত্ৰত মানে মই বেছি কিবা এচিভ কৰিব নিবিচাৰোঁ বা বেছি টকা পইচা ঘটিও মই সুখী হ'ব নোৱাৰোঁ, খাই বৈ ফুৰি তেনেকুৱা নহয়, কেৱল মানে মই বিচাৰোঁ যে মোৰ পৰিয়াল চব ভালে থাকক, মোৰ ঘৰৰ পৰিয়াল, ইয়াত হাজবেণ্ডৰ ফালৰ পৰা আৰু
সকলো মানে সকলোৰ কাৰণে মই প্ৰে কৰোঁ, মানে আটাই যেতিয়া পূজা কৰোঁ ন প্ৰাৰ্থনা কৰোঁ সকলো কাৰণে প্ৰে কৰোঁ যে সকলো ভালে থাকোঁ, মানে কোনোদিনাই একো যাতে মানে বেয়া খবৰ যাতে কাণত নপৰে। দৈনন্দিন জীৱন যিবোৰ আমি চলি আহিছোঁ সদায় নিউজে হওক বা যি মানে হওক বেপাৰে ছ'চিয়েল মিডিয়া হওক একদম ইমান বেয়া বেয়া ঘটনাবোৰ শুনি থাকোঁ, মুহূৰ্তে মানে প্ৰাৰ্থনা কৰোঁতে সদায় মানে এইটোৱে বিচাৰোঁ যে একো যাতে বেয়া নহয়। আৰু তেনেকৈ আৰু আমি আমি দৈনন্দিন জীৱনত আমি যেনেকৈ পাৰ কৰোঁ ন আমাৰ আমাৰ দিনটোত আমাৰ ডাঙৰসকলৰ আশীৰ্বাদ সোমাই থাকে, আৰু সেইকাৰণে আমি সৰু সৰু কিছুমান দুৰ্ঘটনা হওক বা তেনেকুৱা পৰা বাচি যাওঁ কিয় জানেনে, কেলৈকে আমাৰ মা দেউতাই যেতিয়া ৰাতিপুৱা পূজা পাঠ কৰে সকলো সময়তে মা দেউতাই কেৱল ল'ৰা ছোৱালীৰ কাৰণে প্ৰাৰ্থনা কৰে যে ল'ৰা ছোৱালী ভালে যাওক, আৰু ময়ো জানো যে মোৰ মা দেউতাই যেতিয়াও প্ৰাৰ্থনা কৰে কেৱল আমাৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে হওক আৰু মানে বেঘাইকৈ ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে প্ৰাৰ্থনা সদায় কৰি থাকে যে ভালে যাওক নিজৰ ল'ৰা ছোৱালী, আৰু সেইকাৰণে তেওঁলোকৰ আশীৰ্বাদত আছোঁ আৰু ধুনীয়াকৈ আছোঁ। আৰু আজি মই সাই বাবা মন্দিৰ কিয় গৈছিলোঁ কম, একচুৱেলি কিয় গৈছিলোঁ নহয় মানে সাই বাবা তাত মন্দিৰ হওক বা যতো হওক মানে মন্দিৰৰ ক্ষেত্ৰত মানে কিয় গৈছোঁ নহয় মানুহৰ যাবলৈ মন যায় বা ইচ্ছা থাকে বা পূজা মান্দি থাকিবা তেনেকুৱা কাৰণত মানুহে যায়, আৰু মন্দিৰ যাব মন গ'লে মানে গুচি যাব লাগে, কেনেকৈ ইমান শান্তি লাগে নহয় গৈ কিনে বহুত শান্তি লাগে সঁচা কৈছোঁ। আৰু আজি সাই বাবা মন্দিৰটো বহুত ভাল লাগিলে, আগে পিছে কেতিয়াও যোৱা নাই, অৱশ্যে মই সাই বাবাক তেনেকৈ মন্দিৰ গৈ আজিলৈকে পূজা কৰি পোৱা নাই, কিন্তু মই মনেৰে মই ভক্তিভাৱ আছে সাই বাবাৰ কাৰণে। সৰু মূৰ্তি এটা থৈছিলোঁ ঘৰত, বিয়া হৈ আহিলোঁ তাতে আছে ঘৰতে মানে গোহাঁই ঘৰত থৈ দিছোঁ, আৰু তেনেকৈ মই সাই বাবাক মানুহ যদিও মই কেতিয়াও মন্দিৰ যোৱা নাছিলোঁ, আজি গ'লোঁ ভাল লাগিলে। আৰু মানে কিয় গ'লোঁ মানে সেইটো কৈ দিছোঁ, একচুৱেলি মানে মই মন্দিৰ এইটো কাৰণে গ'লোঁ কিয়নো মানে মই কিবা এটা মান্তি কৰিছিলোঁ যে মই সাই বাবা মন্দিৰ যাম, সদায় মানে ডিব্ৰুগড় ৰাস্তাটো অহা যোৱা কৰিলে ৰোডৰ ছাইডতে আছে হাইৱে ছাইডতে আছে সাই বাবা মন্দিৰ, সদায় সেৱা কৰি যাওঁ আৰু ভাবোঁ যাম যাম বুলি। আৰু মই গ'লোঁ মেইন কাৰণটো হৈছে মই মানে সৰু ব্যৱসায় এটা আৰম্ভ কৰিছিলোঁ ঘৰৰে পৰা 15 জুনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, আৰু সেই ব্যৱসায়ত মানে মোৰ প্ৰথম ইনকাম যিটো মোৰ আছিলে মই তেতিয়াই ভাবিছিলোঁ যেতিয়া মোৰ যিমানো মোৰ হাতত পইচা আহে প্ৰথম হাতত যোনটো পাম মানে আৰু সেই পইচাটো মানে মই সাই বাবা মন্দিৰত গৈ পূজা কৰি তাত দি থৈ আহিম। আৰু মই তেতিয়া পালোঁ যদিও মই আজি 2-3 বৃহস্পতিবাৰ যাম বুলি ভাবি আছিলোঁ, আৰু 2-3 বৃহস্পতিবাৰ গুচি গ'ল, মিষ্টাৰ কেতিয়াবা বিজি থাকে কেতিয়াবা মোৰ অসুবিধা তেনেকৈ যাবলগীয়া মানে নহ'ল আৰু যাব নাপালোঁ, সেইকাৰণে আজি গ'লোঁ আৰু যিটো ভাবিছিলোঁ সেইটো কৰি আহিলোঁ, সেইকাৰণে বৰ ভাল লাগিছে। আৰু ব্যৱসায়টো সৰু হয় মই আৰম্ভণি কৰিছে জাষ্ট পাছলৈ আৰু আগবাঢ়িলে ভালেই কথা, আগবাঢ়িবলৈ চেষ্টা কৰিম, এতিয়া সৰুকৈ কৰি আছোঁ আৰু কি বিজনেছ হয় আপোনালোকক নিশ্চয় মই পাছত দেখুৱাম, মই দেখুৱাম আৰু আপোনালোকে মোৰ ভিডিঅ' চাই থাকিব, লাহে লাহে সকলোখিনি দেখুৱাই থাকিম। আৰু আপোনালোকে যেনেকৈ মৰম দিছে আৰু সেইটো কাৰণে মই ভিডিঅ' বনাবলৈ চেষ্টা কৰি আছোঁ যে জানো পাই ভাল হৈছে নহয়, এক দুজনী ফ্ৰেণ্ডে বহুত উৎসাহ দিয়ে মোক মানে কয় আৰু ভালে কৰিছা কথা ক'ব পাৰিছা আৰু কিবা যদি মিষ্টেক হৈও যদি মোক শিকাই দিছে বুজাই দিছে মানে ফ্ৰেণ্ডে চাই থাকে ন ভিডিঅ'বোৰ, ছ' থেংক ইউ যোনে যোনে মোক ধুনীয়াকৈ গাইড কৰিছে আৰু যোনে মোক মানে উৎসাহ দিছে তেওঁলোকক ধন্যবাদ। ফ্ৰেণ্ডবিলাকৰ নাম নকওঁ কিন্তু চব ফ্ৰেণ্ড আৰু চবেই কৈছে মোক, আৰু মোৰ ফ্ৰেণ্ড চাৰ্কল বহুত ভাল আছে, চবেই মোক হেল্প কৰে মানে ভিডিঅ'ৰ মানে চাই ছাবস্ক্রাইবো কৰিছে আৰু শ্বেয়াৰো কৰিছে ধুনীয়াকৈ, সকলোকে ধন্যবাদ। আৰু আপোনালোকে বহুত ধুনীয়াকৈ চাইছে কমেণ্ট কৰিছে তাৰ কাৰণে বহুত সোনকালে ইনক্ৰিজো হৈছে, মই ভবামতে মানে একো কৰা নাই বিশেষ হ'লেও ইমান ধুনীয়াকৈ আগবাঢ়ি গৈছোঁ, আৰু যাতে আগবাঢ়ি যাওঁ চেষ্টা কৰিম। আৰু আপোনালোকে এটা কথা কওকচোন, আপোনালোকে ভগৱানকতো সকলোৱে মানে সকলোৱে ভগৱানক আস্থা আছে আৰু ভগৱান যে আছে আপোনালোকে কিবা মানে কেতিয়াবা সৰু সৰু প্ৰমাণ আমি পাই যাওঁ ন আছে বুলি, তেনেকুৱা আপোনালোকৰ ক্ষেত্ৰত হৈছে নাই জনাবচোন, মোৰ ক্ষেত্ৰত হৈছে আৰু মই জনাম, আগৰ ভিডিঅ'টো কৈছোঁ যে এইটো বিষয়ে মই জনাম, কিন্তু অলপ মোৰ গ্ৰ' হৈ লওক ইউটিউব চেনেলটো অলপ ভিউৱাৰ্ছবোৰ বাঢ়ি লওক যাতে চবেই শুনক মোৰ কাহিনীটো, সেইকাৰণে ৰৈ দিছোঁ অলপ, আৰু যদি আপোনালোকে বিচাৰিছে শুনিব বিচাৰিছে মোৰ কাহিনীটো আৰু সোনকালে সোনকালে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিওঁ যদি মোৰ ভিডিঅ'টো চাইছে, লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু ইয়াকে কৈ আজি ভিডিঅ'টো মই সমাপ্ত কৰিলোঁ, সকলোকে টাটা বাই বাই, গুড নাইট, টেক কেয়াৰ।